খাবৰ কাৰণে কেইটামান জলকীয়া ছিঙি ল'লোঁ আৰু গছত যে আছে চাওকচোন ইমান ধুনীয়াকৈ লাগি আছে দেখিছেনে ইমান ধুনীয়াকৈ লাগি আছে বহুখিনিয়ে লাগিছে প্ৰত্যেকডাল গছতে লাগিছে যিহেতু জলকীয়া আৰু গছবোৰৰ ৰং একে পাতবোৰৰ ৰং প্ৰত্যেকডাল গছতে লাগিছে আৰু এইপিনে চাওকচোন এইডাল আৰু কল বগৰীৰ গছ এডাল আছে জলকীয়া গছৰ ওচৰতে এইডাল বগৰী গছ দেখিছেনে বগৰীবোৰ ডাঙৰ হৈছে এডাল কল বগৰী গছ হয় বহুখিনিয়ে লাগিছে গছডাল ইমানো বেছি ডাঙৰ নহয়